12 বাজি গল খবর নাই ভূপেন বরার 3 ডিসেম্বর 11:30 বজাত আমি আপোনাক জানাম কংগ্রেছ অসমত কেইখন আসনত জয় হব আমি সবে মিলি 14 খনত যে খেলিম সেটো সিদ্ধান্ত লৈছো 3 ডিসেম্বর 11:30 বজাত আমি আপোনাক জানাম আমি কেইখনত জিকিম 3 ডিসেম্বরৰ 11 বাজি 30 মিনিটত কই দিয়ার কথা আছিল ভূপেন বরাই কথা আছিল গুৱাহাটীৰ মাছমতিয়াত বিজয় উৎসৱ উদযাপনৰ 3 ডিসেম্বৰ 11:30 বজাত গুৱাহাটী মাছমতিয়াত আপোনালোকক নিমন্ত্ৰণ কৰি ডাঙৰ বিজয় উৎসৱ পাতিম অহংকাৰ আৰু অলিকল্পনা ত্যাগ কৰিবনে প্ৰদেশ কংগ্ৰেছে ভূপেন বৰাই তাৰিখ দিছিল তাৰিখ আছিল 3 ডিসেম্বৰ সময় বান্ধি দিছিল দুপৰীয়া 11:30 মিনিট 3 ডিসেম্বৰৰ 11:30 মিনিটত বৃহৎ ঘোষণা দিয়াৰ কথা আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই আৰু 3 ডিসেম্বৰ 11:30 বজাত আমি আপোনালোকক জনাম আমি কেইখনত জিকিম 11:30 বজাত জনাম সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত এইদৰে অহংকাৰ ফুটি উঠিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পাঁচ ৰাজ্যৰ নিৰ্বাচনত কংগ্ৰেছৰ বিজয়ৰ গেৰাণ্টি দি অসমতো কংগ্ৰেছৰ বিজয় নিশ্চিতি দিছিল ভূপেন কুমাৰ বৰাই ভূপেন বৰাই কৈছিল 3 ডিসেম্বৰত ফলাফল ঘোষণাৰ পাছতেই তেওঁ কৈ দিব অসমৰ কেইখন আসনত বিজয় হ'ব বিৰোধীৰ আমি সবে মিলি 14 খনত যে খেলিম সেইটো সিদ্ধান্ত লৈছো 3 ডিসেম্বৰ 11:30 বজাত আমি আপোনালোকক জনাম আমি কেইখনত জিকিম সিমানেই নহয় 3 ডিসেম্বৰৰ দুপৰীয়া গুৱাহাটীৰ মাজমজিয়াতেই বৃহৎ বিজয় উৎসৱ উদযাপনৰ ঘোষণা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে আৰু 3 তাৰিখে আমি গুৱাহাটী মাজমজিয়াত আমি 15টা দলে প্ৰথম বিজয় উৎসৱ পাতিম 3 ডিসেম্বৰত আমি 15টা দলে 11:30 বজাত কাৰণ মুখ্যমন্ত্ৰীয়ে 11:30 খুব কৈ আছেতো 3 ডিসেম্বৰত 11:30 বজাত গুৱাহাটী মাছমজিয়াত আপোনালোকক নিমন্ত্ৰণ কৰি ডাঙৰ বিজয় উৎসৱ পাতিম কিন্তু পাঁচ ৰাজ্যৰ ফলাফলক লৈ মুখ মেলি বাট চাই ৰোৱা ভূপেন বৰাৰ সপোন পূৰণ নহল ভূপেন বৰাৰ আশাত চেঁচা পানী ঢালি ছেমি ফাইনেলতেই এক প্ৰকাৰে মুখ ঠেকেচা খালে কংগ্ৰেছে কংগ্ৰেছক ধূলিচাত কৰি 3খনকৈ ৰাজ্যত নিজৰ ক্ষমতা দেখুৱালে বিজেপিয়ে ছত্তীশগড় আৰু ৰাজস্থানত নিজৰ ক্ষমতা হেৰুৱাবলগীয়া হল কংগ্ৰেছে কংগ্ৰেছৰ এই পৰাজয়ৰ কাৰণ কি সেয়া অন্য এক প্ৰসংগ কিন্তু ৰাজস্থান মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ৰ ফলাফলে অসমৰ ৰাজনৈতিক ভৱিষ্যত নিৰ্ধাৰণ কৰিব বুলি সপোন দেখা অসম প্ৰদেশ কংগ্ৰেছে অহংকাৰ ত্যাগ কৰিবনে নাই সেয়াও এক গুৰুত্বপূৰ্ণ প্ৰশ্ন কাৰণ আগন্তুক লোকসভা নিৰ্বাচনত অসমত বিৰোধী কেইখন আসনত জিকিব সেয়া ছত্তীশগড় ৰাজস্থান অথবা মধ্যপ্ৰদেশৰ ফলাফলেই নিৰ্ধাৰণ কৰিব বুলি ভাবি ৰৈছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে ছত্তীশগড় ৰাজস্থান আৰু মধ্যপ্ৰদেশত কংগ্ৰেছৰ বিজয় হ'লেই অসমতো কংগ্ৰেছৰ বিজয় নিশ্চিত বুলি কল্পনাৰ সাগৰত ডুবি আছিল ভূপেন কুমাৰ বৰা এনে অবাস্তৱ কল্পনা আৰু অহংকাৰত মত্ত হৈ থকা প্ৰদেশ কংগ্ৰেছে অসমতো মুখ ঠেকেচাই নাখাবনে যি নহওক 3 ডিসেম্বৰত ফলাফল ওলাল 11:30 মিনিট কেতিয়াবাই পাৰ হৈ গ'ল অসমত কংগ্ৰেছ কেইখন আসনত বিজয়ী হ'ব তাৰ ঘোষণা নিদিলেও নিজৰ অহংকাৰ আৰু কল্পনা ত্যাগ কৰি নিজৰ দুৰ্বলতাবোৰ উনুকিয়াই চাবনে এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে News Desk Report, Dark Post Current.